এইয়া আকাশবাণী। বাতৰি কাকতটো পুনৰ গগৈয়ে এতিয়া প্ৰথম বাতৰিসমূহ হ'ল ৰাষ্ট্ৰপতি শ্ৰীমতী দ্ৰৌপদী মুৰ্মুৱে আজি গুজৰাট বিধানসভাত এটি ডিজিটেল গৃহ মুকলি কৰে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কাইলৈ মধ্যপ্ৰদেশ আৰু ছত্তীশগড় ভ্ৰমণ কৰিব। উত্তৰ প্ৰদেশৰ বাৰাণসীত আজি দ্বিতীয় বহনক্ষম বিশ্ব কাৰ্যকৰী গোটৰ চতুৰ্থখন বৈঠক অনুষ্ঠিত হৈছে। ৰাজস্থানৰ ভৰতপুৰ জিলাত আজি নিশ্চিত সংঘটিত এটা পথ দুৰ্ঘটনাত 11 লোকৰ মৃত্যু হোৱাৰ লগতে অতি কমেও 15 লোক আহত হৈছে। আৰু এছিয়া কাপ ক্ৰিকেট প্ৰতিযোগিতাৰ কালি নিশা কলম্বোৰ আৰ প্ৰেমদাসা ষ্টেডিয়ামত অনুষ্ঠিত ছুপাৰ ফ'ৰ পৰ্যায়ৰ এখন খেলত ভাৰতে শ্ৰীলংকাক 41 পৰাস্ত কৰি প্ৰতিযোগিতাৰ ফাইনেলত প্ৰৱেশ কৰিছে। ৰাষ্ট্ৰপতি শ্ৰীমতী দ্ৰৌপদী মুৰ্মুৱে আজি গুজৰাট বিধানসভাত এটি ডিজিটেল গৃহ মুকলি কৰে। ৰাষ্ট্ৰীয় ই বিধান এপ্লিকেশ্যন প্ৰকল্প নামৰ এই ডিজিটেল গৃহটো মুকলি কৰি দিয়া ভাষণত ৰাষ্ট্ৰপতিগৰাকীয়ে কয় যে এখন ৰাষ্ট্ৰ এটা এপ্লিকেশ্যনে সদনৰ কাম কাজসমূহ স্বচ্ছ আৰু ক্ষিপ্ৰভাৱে চলাই নিয়াত সহায় কৰিব। তেওঁ কয় যে জনসাধাৰণে তেওঁলোকৰ নিজ নিজ সমষ্টিত সন্মুখীন হোৱা স্থানীয় সমস্যাসমূহ উন্নত ৰূপত দাঙি ধৰাৰ ক্ষেত্ৰত প্ৰযুক্তিয়ে জনতাৰ প্ৰতিনিধিসকলক সহায় কৰিব। ৰাষ্ট্ৰপতিগৰাকীয়ে কয় যে ডিজিটীয়কৰণৰ পাছত দুয়োখন সদনৰ কাম কাজ সঠিকভাৱে আৰু উন্নত ব্যৱস্থাৰে কৰিব পৰা যাব। এই ঐতিহাসিক পদক্ষেপৰ শলাগ লৈ শ্ৰীমতী মুৰ্মুৱে সদনত মহিলাৰ ৰাজনৈতিক প্ৰতিনিধি বৃদ্ধি কৰাৰ প্ৰয়োজনীয়তাৰ সন্দৰ্ভত আলোকপাত কৰে। তেওঁ লগতে শক্তি, ষ্টাৰ্টআপ, শিক্ষা আৰু পৰিৱেশকে ধৰি বিভিন্ন ক্ষেত্ৰত গুজৰাটে আগবঢ়োৱা অৰিহণাৰো শলাগ লয়। ৰাজ্যখনৰ মুখ্যমন্ত্ৰী ভূপেন্দ্ৰ সিং পেটেলে আজি তেওঁৰ কাৰ্যকালৰ দুবছৰ সম্পূৰ্ণ কৰাৰ বাবে শ্ৰীমতী মুৰ্মুৱে তেওঁক শুভেচ্ছা জ্ঞাপন কৰে। এই উপলক্ষে দিয়া ভাষণত মুখ্যমন্ত্ৰী ভূপেন্দ্ৰ পেটেলে গুজৰাট বিধানসভাৰ বাবে এই সাফল্যক এটা ঐতিহাসিক ক্ষণ বুলি অভিহিত কৰে। তেওঁ কয় যে ৰাজ্যখনত ডিজিটীয় আন্তঃগাঁথনি শক্তিশালী কৰাৰ উদ্দেশ্যে ৰাজ্য চৰকাৰখনে ভালেমান পদক্ষেপ গ্ৰহণ কৰিছে, যাৰ জৰিয়তে চৰকাৰ পৰিচালনা কৰাৰ ক্ষেত্ৰত দক্ষতা আৰু স্বচ্ছতা বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে। গুজৰাট বিধানসভাৰ অধ্যক্ষ শংকৰ চৌধুৰীয়ে কয় যে ডিজিটীয় ব্যৱহাৰৰ বাবে প্ৰতিগৰাকী বিধায়ককে দুটাকৈ টেবলেট দিয়া হৈছে। ইয়াৰ পাছত শ্ৰীমতী মুৰ্মুৱে গান্ধীনগৰৰ ৰাজভৱনৰ পৰা ভাৰ্চুৱেল ব্যৱস্থাৰে স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰালয়ৰ ৰাষ্ট্ৰজোৰা আয়ুষ্মান ভৱন কাৰ্যসূচী মুকলি কৰে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কাইলৈ মধ্যপ্ৰদেশ আৰু ছত্তীশগড় ভ্ৰমণ কৰিব। মধ্যপ্ৰদেশত শ্ৰীমোদীয়ে 50,700 কোটিৰো অধিক টকাৰ প্ৰকল্পৰ আধাৰশিলা স্থাপন কৰিব। এই প্ৰকল্পসমূহৰ ভিতৰত ভাৰত পেট্ৰলিয়াম কৰ্পৰেচন লিমিটেডৰ বিনা ৰিফাইনেৰীৰ পেট্ৰকেমিকেল চৌহদৰ লগতে সমগ্ৰ ৰাজ্যতে আন 10 নতুন ঔদ্যোগিক প্ৰকল্প মুকলি কৰা হ'ব। নৰ্মদাপুৰমৰ শক্তি আৰু নৱীকৰণযোগ্য শক্তিৰ উৎপাদন গোট 460 কোটি টকাৰ অধিক ব্যয়েৰে বিকশাই তোলা হ'ব। ইয়াৰ ফলত ৰাজ্যখনৰ অৰ্থনৈতিক বিকাশৰ লগতে অঞ্চলটোত নিয়োগৰ সুবিধা সৃষ্টি হ'ব। ছত্তীশগড়ত প্ৰধানমন্ত্ৰী মোদীয়ে প্ৰায় 6,350 কোটি টকা মূল্যৰ ৰেলৱে খণ্ডৰ কেইবাটাও গুৰুত্বপূৰ্ণ প্ৰকল্প দেশৰ নামত উৎসৰ্গা কৰিব। শ্ৰীমোদীয়ে একেটা অনুষ্ঠানতে ছত্তীশগড়ৰ 9 জিলাত 50 বিচনাযুক্ত জটিল সময়ৰ যতনৰ চিকিৎসাৰ বিশেষ ব্লকৰ আধাৰশিলা স্থাপন কৰিব। প্ৰধানমন্ত্ৰী আয়ুষ্মান ভাৰত স্বাস্থ্য আন্তঃগাঁথনি আঁচনিৰ অধীনত এই বিশেষ ব্লকসমূহ নিৰ্মাণ কৰা হ'ব। উত্তৰ প্ৰদেশৰ বাৰাণসীত আজি G20 বহনক্ষম বিত্ত কাৰ্যকৰী গোটৰ চতুৰ্থখন বৈঠক অনুষ্ঠিত হৈছে। এই বৈঠকত 2023 G20 বহনক্ষম বিত্ত প্ৰতিবেদন চূড়ান্ত কৰা হ'ব। এই বৈঠকৰ বাবে 3 অগ্ৰাধিকাৰৰ বিষয় স্থিৰ কৰা হৈছে। ইয়াৰে প্ৰথমটো বিষয় হৈছে জলবায়ু বিত্তৰ বাবে সঠিক সময়ত আৰু পৰ্যাপ্ত সম্পদ সংগ্ৰহৰ বাবে প্ৰক্ৰিয়া। দ্বিতীয়টো বিষয় হৈছে বহনক্ষম উন্নয়নৰ লক্ষ্যৰে উদ্দেশ্য বিত্তীয় ব্যৱস্থা সন্দৰ্ভত আলোচনা আৰু তৃতীয়টো বিষয় হৈছে বহনক্ষম উন্নয়নৰ দিশে বিত্তীয় ব্যৱস্থাৰ বাবে পৰিৱেশতন্ত্ৰৰ ক্ষমতা বৃদ্ধি কৰা। এই অগ্ৰাধিকাৰৰ বিষয়সমূহে বহনক্ষম উন্নয়নৰ বাবে ভাৰতৰ গুৰুত্ব আৰু বসুধৈৱ কুটুম্বকম অথবা এখন পৃথিৱী এটা পৰিয়াল এটা ভৱিষ্যত G20 ভাৰতৰ অধ্যক্ষতাৰ এই বিষয়বস্তুক প্ৰতিফলিত কৰে। ভাৰতৰ G20ৰ অধ্যক্ষতাৰ অধীনৰ এই দুদিনীয়া বৈঠকত G20 সদস্য ৰাষ্ট্ৰৰ লগতে বিশেষ আমন্ত্ৰিত ৰাষ্ট্ৰ আৰু আন্তঃৰাষ্ট্ৰীয় সংস্থাৰ 80 অধিক প্ৰতিনিধিয়ে অংশগ্ৰহণ কৰিব। প্ৰধানমন্ত্ৰীৰ ৰাষ্ট্ৰীয় বাল পুৰস্কাৰৰ বাবে মনোনয়ন দাখিলৰ অন্তিম দিন অহা 15 ছেপ্টেম্বৰ ধাৰ্য কৰা হৈছে। মহিলা আৰু শিশু বিকাশ মন্ত্ৰালয়ে প্ৰতিবছৰে শিশুসকলৰ শক্তি, দৃঢ়তা, সক্ষমতা আৰু মনোবলক উৎসাহিত কৰাৰ উদ্দেশ্যে
ৰাষ্ট্ৰীয় বাল বঁটা প্ৰদান কৰি আহিছে। অহা 26 ডিচেম্বৰত বীৰ বাল দিৱসৰ দিনা এই বঁটা ঘোষণা কৰা হ'ব। আপোনালোকে বাতৰি শুনিছে আকাশবাণীৰ পৰা। ছিংগাপুৰত জন্মগ্ৰহণ কৰা ভাৰতীয় মূলৰ অৰ্থনীতিবিদ থাৰ্মেন চন্মুগাৰত্নমে কাইলৈ দেশখনৰ নৱম ৰাষ্ট্ৰপতি হিচাপে শপত গ্ৰহণ কৰিব। ইয়াৰ পূৰ্বে তেওঁ দেশখনৰ ৰাষ্ট্ৰপতি নিৰ্বাচনত জয়ী হৈছিল। মূলতঃ চীনা সমাজে শ্ৰীচন্মুগাৰত্নমলৈ সমৰ্থন আগবঢ়াইছে। তেওঁ গোটেই জীৱন ছিংগাপুৰত ৰাজহুৱা সেৱা আগবঢ়াই আহিছে। ৰাষ্ট্ৰপতি হিচাপে নিৰ্বাচিত হোৱাৰ পূৰ্বে তেওঁ 2011 চনৰ মে'ৰ পৰা 2019 চনৰ মে' পৰ্যন্ত শীৰ্ষ মন্ত্ৰী আৰু উপ প্ৰধানমন্ত্ৰী হিচাপে সেৱা আগবঢ়াইছিল। উল্লেখযোগ্য যে যোৱা 1 ছেপ্টেম্বৰত অনুষ্ঠিত ৰাষ্ট্ৰপতি নিৰ্বাচনত 66 বছৰীয়া চন্মুগাৰত্নমে 70.4% ভোট লাভ কৰি বিজয়ী হৈছিল। আনহাতে তেওঁৰ প্ৰতিদ্বন্দ্বী চীনামূলৰ এন জি ককটং আৰু টেন কিম লিয়ানে ক্ৰমে 15.72% আৰু 13.88% ভোট লাভ কৰিছিল। বৰ্তমানৰ ৰাষ্ট্ৰপতি হালিমা য়াগবৰৰ কাৰ্যকালৰ আজি অন্ত পৰিব। ৰাজস্থানৰ ভৰতপুৰ জিলাত আজি নিচেই পুৱা এখন বাছক এখন ট্ৰেইলাৰে পিছফালৰ পৰা খুন্দা মৰাৰ ফলত 11 জন লোকৰ মৃত্যু হোৱাৰ লগতে অতি কমেও 15 জন লোক আহত হৈছে। গুজৰাটৰ পৰা উত্তৰ প্ৰদেশৰ মথুৰালৈ গৈ থকা বাছখন আজি পুৱা 4:30 বজাত দুৰ্ঘটনাত পতিত হয়। বাছখনে লক্ষণপুৰ অঞ্চলৰ এখন ফ্লাইঅভাৰৰ সমীপত ৰৈ থকা অৱস্থাত ট্ৰেইলাৰখনে বাছখনক খুন্দা মাৰে। আৰক্ষীয়ে জানিবলৈ দিয়া অনুসৰি ঘটনাস্থলীতে 6গৰাকী মহিলা আৰু 5জন পুৰুষৰ মৃত্যু হয়। মৃত লোকসকলক গুজৰাটৰ ভাৱনগৰ জিলাৰ দেহৰৰ বুলি জানিব পৰা গৈছে। আহতসকলক ভৰতপুৰ জিলা চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। ৰাষ্ট্ৰপতি শ্ৰীমতী দ্ৰৌপদী মুৰ্মু, উপ ৰাষ্ট্ৰপতি জগদীপ ধনখৰ আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ৰাজস্থানৰ এই দুৰ্ঘটনাত নিহতসকলৰ বাবে গভীৰ শোক প্ৰকাশ কৰিছে। তেওঁলোকে লগতে আহতসকলৰ আশু আৰোগ্য কামনা কৰিছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে প্ৰধানমন্ত্ৰী দুৰ্যোগ সাহায্য পুঁজিৰ পৰা নিহতসকলৰ পৰিয়াললৈ 2,00,000 টকাকৈ আৰু আহতসকললৈ 50,000 টকাকৈ এককালীন সাহায্য প্ৰদানৰ কথা ঘোষণা কৰিছে। গুজৰাটৰ মুখ্যমন্ত্ৰী ভূপেন্দ্ৰ পেটেলেও এই দুৰ্ঘটনাত প্ৰাণ হেৰুওৱা লোকসকলৰ পৰিয়াললৈ গভীৰ সমবেদনা জ্ঞাপন কৰিছে। মুখ্যমন্ত্ৰীগৰাকীয়ে এই ঘটনাত নিহত লোকসকলৰ নিকটাত্মীয়লৈ 4,00,000 টকাকৈ আৰু আহতসকলৰ চিকিৎসাৰ বাবে 50,000 টকাকৈ এককালীন সাহায্য প্ৰদানৰ কথা ঘোষণা কৰিছে। চৰকাৰে কৈছে যে আমেৰিকাৰ আপেলৰ ক্ষেত্ৰত থকা 50% শুল্ক আৰু আখৰোটৰ ক্ষেত্ৰত থকা 100% শুল্ক পৰৱৰ্তী সময়তো অব্যাহত থাকিব। বাণিজ্য আৰু উদ্যোগ মন্ত্ৰী পীয়ুষ গোৱেলে কৈছে যে এইসমূহৰ ক্ষেত্ৰত থকা 20% অতিৰিক্ত শুল্কহে উঠাই দিয়া হৈছে। তেওঁ কয় যে কেতবোৰ তীখা আৰু এলুমিনিয়াম সামগ্ৰীৰ ওপৰত শুল্ক বৃদ্ধিৰ বাবে আমেৰিকাৰ সংৰক্ষণবাদী ব্যৱস্থাৰ প্ৰতিবাদ স্বৰূপে 2019 চনত আমেৰিকাত উৎপাদিত সামগ্ৰীৰ ক্ষেত্ৰত আপেল আৰু আখৰোটৰ ওপৰত 20% অতিৰিক্ত শুল্ক আৰোপ কৰা হৈছিল। এছিয়া কাপ ক্ৰিকেট প্ৰতিযোগিতাৰ যোৱা নিশা কলম্বোৰ আৰ প্ৰেমাদাসা ষ্টেডিয়ামত অনুষ্ঠিত ছুপাৰ ফ'ৰ পৰ্যায়ৰ এখন খেলত ভাৰতে শ্ৰীলংকাক 41 ৰানত পৰাস্ত কৰে। এই জয়ৰ সুবাদত ভাৰত প্ৰতিযোগিতাৰ ফাইনেলত প্ৰৱেশ কৰিছে। খেলখনত ভাৰতে বান্ধি দিয়া 214 ৰানৰ প্ৰত্যুত্তৰত শ্ৰীলংকাই 41 অভাৰ আৰু 3টা বলত আটাইকেইটা উইকেট হেৰুৱাই 172 ৰানহে কৰিবলৈ সমৰ্থ হয়। ভাৰতৰ হৈ কুলদীপ যাদৱে 4টা উইকেট দখল কৰে। ইয়াৰ পূৰ্বে ভাৰতে টছত জিকি প্ৰথমে বেট ধৰাৰ সিদ্ধান্ত লৈ 49 অভাৰ আৰু 1টা বলত আটাইকেইটা উইকেট হেৰুৱাই 213 ৰান সংগ্ৰহ কৰে। ভাৰতৰ হৈ অধিনায়ক ৰোহিত শৰ্মাই 48টা বলত 53 ৰান কৰে। প্ৰতিযোগিতাৰ ছুপাৰ ফ'ৰ পৰ্যায়ৰ পৰৱৰ্তী খেলত কাইলৈ পাকিস্তান শ্ৰীলংকাৰ বিৰুদ্ধে অৱতীৰ্ণ হ'ব। বাংলাদেশ ইতিমধ্যে প্ৰতিযোগিতাৰ পৰা বাহিৰ হোৱাৰ পৰিপ্ৰেক্ষিতত কাইলৈৰ খেলখনৰ বিজয়ী দলটোৱে ফাইনেলত ভাৰতৰ বিৰুদ্ধে খেলিব। অহা দেওবাৰে ফাইনেল খেলখন অনুষ্ঠিত হ'ব। আনহাতে ছুপাৰ ফ'ৰ পৰ্যায়ৰ অন্তিমখন খেলত অহা শুকুৰবাৰে ভাৰত বাংলাদেশৰ মুখামুখি হ'ব। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিকেইটা আকৌ এবাৰ পঢ়ি দিছো। ৰাষ্ট্ৰপতি শ্ৰীমতী দ্ৰৌপদী মুৰ্মুৱে আজি গুজৰাট বিধানসভাত এটি ডিজিটেল গৃহ মুকলি কৰে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কাইলৈ মধ্যপ্ৰদেশ আৰু ছত্তীশগড় ভ্ৰমণ কৰিব। উত্তৰ প্ৰদেশৰ বাৰাণসীত আজি G20 বহনক্ষম বিত্ত কাৰ্যকৰী গোটৰ চতুৰ্থখন বৈঠক অনুষ্ঠিত হৈছে। ৰাজস্থানৰ ভৰতপুৰ জিলাত আজি নিচেই পুৱা সংঘটিত এটা পথ দুৰ্ঘটনাত 11 জন লোকৰ মৃত্যু হোৱাৰ লগতে অতি কমেও 15 জন লোক আহত হৈছে। আৰু এছিয়া কাপ ক্ৰিকেট প্ৰতিযোগিতাৰ যোৱা নিশা কলম্বোৰ আৰু প্ৰেমাদাসা ষ্টেডিয়ামত অনুষ্ঠিত ছুপাৰ ফ'ৰ পৰ্যায়ৰ এখন খেলত ভাৰতে শ্ৰীলংকাক 41 ৰানত পৰাস্ত কৰি প্ৰতিযোগিতাৰ ফাইনেলত প্ৰৱেশ কৰিছে। আমাৰ এতিয়াৰ বাতৰি ইমানতে শেষ হ'ল।